HDFC বেংকৰ পৰা হেক কৰা হৈছে খবৰ মতে 255 লাখ টকা স্মার্ট নেক্সট টার্গেট কোন আছে স্যার ৰাজ্যৰ এডিচি বেংকৰ পৰা ঘটনা সন্দৰ্ভত ইতিমধ্যে বাহ বিভাগক অৱগত কৰা হৈছে যদি বর্তমান পর্যন্ত উক্ত হেকারটো কার্য করব কারণে তেওঁলোক কোনো ধৰণৰ সক্ষম হোৱা নাই সুৰৰ মুখত ৰাম নাম আৰু কি কৰিম স্যার ভোটৰ নামটো লব নোৱাৰো বেচ নহলো সেই Mm-hmm.